নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ বৰপেটা সত্ৰত। এয়া মই আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকেও মোৰ ভিডিঅ'টিৰ জৰিয়তে যাতে সত্ৰখনত এবাৰ সেৱা কৰিবলৈ সুবিধা পায়। আহক আমি আগবাঢ়ি যাওঁ। এয়া হৈছে সত্ৰখনৰ পৰিৱেশ, ইমান সুন্দৰ পৰিৱেশ। মহাপুৰুষ জনাৰ বাবে আজি আমি সত্ৰখনৰ উপস্থিত হৈ সেৱা কৰাৰ সুবিধা পাইছোঁ। ধন্যবাদ তেখেত। এতিয়া আমি সেৱাথলীলৈ আগবাঢ়ি যাওঁ। এইদৰে আমি বিভিন্ন স্থানত সেৱা কৰিলোঁ। সেৱাই মানুহৰ মন পবিত্ৰ কৰাৰ লগতে ভক্তিভাৱ জন্মায়। সেয়েহে আমি মঠ মন্দিৰ দেখিলে এটা সেৱা জনাওঁ। এয়া আই দুজনীয়ে ভকত বৈষ্ণৱৰ কথা আলোচনা কৰি আছে। এতিয়া যাওঁ মূল মন্দিৰত সেৱা কৰিবলৈ। এয়া আপোনালোকে চাওকচোন, ৰাম তুলসীৰ খুঁটা। সফালে আৰু বাওঁফালে এই দুডাল হৈছে ৰাম তুলসীৰ খুঁটা। বহুত ধুনীয়াকৈ চিৰযুগমীয়া সাতামপুৰীয়া সম্পদ, নহয়নে বাৰু?
ইয়া আহক আমি সকলোৱে ঘৰলৈ যাওঁ। যোৱাৰ শেষ মুহূৰ্তত আমি সকলোৱে মন্দিৰত এটা সেৱা জনাওঁ।